নগালেণ্ডৰ নিপকৰ দয়াং হাইড্ৰ ইলেক্ট্ৰিক প্ৰজেক্টৰ সংৰক্ষিত পানী ডুবি যুৱকৰ সলিল সমাধি। গোলাঘাটৰ পৰা বনভোজ খাবলৈ গৈছিল বাৰজনীয়া যুৱকৰ দলটো। নিহত যুৱকজন গোলাঘাট আমোলাপট্টি দেৱাশিষ তামুলী বুলি জানিব পৰা গৈছে। গোলাঘাট ICICI বেংকৰ কৰ্মচাৰী আছিল তামুলী। বৰ্তমানেও উদ্ধাৰ হোৱা নাই যুৱকজনৰ মৃতদেহ। ঘটনাস্থলীত উপস্থিত নগা আৰক্ষী CISF বাহিনী নিশা হোৱাৰ বাবে আৰম্ভ কৰিব পৰা নাই উদ্ধাৰ অভিযান। আমি ঘৰৰ পৰা মানে মাংস চাংস বনাই নিছিলো, তাতে গৈ আমি দুপৰীয়া লাঞ্চ চাঞ্চ কৰিলো যিহেতু আজি দেওবাৰ সব বন্ধ। তাৰপিছত আমি দয়াং মানে চাবলৈ গৈ যেতিয়া গৈছো মানে তললৈ যেতিয়া গৈছো নদীলে তেতিয়া মানে নদীত আপোনাৰ নামিবলৈ তিনিজন ল'ৰা মানে নামিছিলে, তিনিজন ল'ৰা নামিছিলে যোনে সাঁতুৰিব পাৰে। তো তেনেকুৱাতে বাকী যোনবিলাকে সাঁতুৰিব নোৱাৰে তেওঁলোকে চবেই ফটো তুলি আছিল। তেনেকুৱাতে দেখিলোঁ যে কি হ'ল, যোন আমাৰ লগৰ দেৱাশিষ সি মানে চাৰ্ট টাৰ্ট খুলি পেলাই জেষ্টাত থৈছে। তেনেকুৱাতে আমি মানে চবেই সুধিছোঁ যে তুমি সাঁতুৰিব জানা নে নাজানা। তো সি মানে কৈছে যে সি একো নক'লে, সি জাষ্ট হাঁহি পেলাই কৈছে, সি জাষ্ট মূৰটো জোকাৰিলে। চ' মই ক'লোঁ তাক যে চোৱা মই সাঁতুৰিব নাজানো, সেইটো কাৰণে মই বহি আছোঁ, তুমি যদি নাজানা তুমি নাযাবা। সি কিন্তু বহুত ধুনীয়াকৈ মানে যোনটো মানে এটা চুইমাৰে ডাইভ মাৰে তেনেকৈ ডাইভ মাৰি পেলাই সি জাষ্ট নামিলে। সি নমাৰ পিছত মানে অলপ বেছিয়ে দূৰ মানে যেতিয়া ডাইভটো মাৰিছে পিছল খাই গ'ল ভৰিটো, তাৰ পিছল খাই যোৱাৰ পিছত আপোনাৰ সোঁতে মানে তাক ৰখাবই নোৱাৰিলে। আমাৰ লগৰে বহুত ট্ৰাই কৰিলে, আমাৰ তিনিজন লগৰ যোনজন আছিলে তেওঁলোকে বহুত ট্ৰাই কৰিলে, কিন্তু ট্ৰাই কৰাৰ পিছতো তাৰ লোকেল মানুহ বহুত ট্ৰাই কৰিলে। লাষ্টত আমি দয়াং গেমটোত নহয় যোনটো ৰিভাৰটো হয় তাতে বিচৰা মানে পুলিচ আহিলে তাৰে, আমি পুলিচৰ লগত কণ্টেক্ট কৰিলোঁ, তাৰ লোকেলে বিচাৰিলে। এতিয়া SDRF ৰিচেণ্টলি খবৰ পাইছোঁ তাত SDRF টীম এটা গৈছে। আমি 12 গৈছিলোঁ, চব একেলগৰ নি একেলগৰ, আমি স্কুলৰ একদম সৰুৰ পৰা KG পৰা একেলগৰ। আচ্ছা ঠিক আছে বাৰু। বাকীকেইজনৰ নাম কিনা? বাকীকেইজনৰ নাম আমাৰ অংকুৰজ্যোতি ৰাজখোৱা। এই তোমাৰ তাৰপৰা পঠাই দিছে নেকি? তাৰপৰা হয়, তাৰপৰা আমাক ঘৰত জাষ্ট ইনফৰ্ম কৰিবলৈ তাৰপৰা পঠাই দিছে। গোলাঘাটৰ পৰা প্ৰকাশ শৰ্মা, ৰিপৰ্ট নিউজ নেক্সট।